নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ কুমাৰ বসন্ত অসম ইউটিউব চেনেললৈ। টেট উত্তীৰ্ণৰ নিযুক্তিৰ সম্পৰ্কত অৰ্থাৎ শিক্ষক নিযুক্তিৰ সম্পৰ্কত শিক্ষামন্ত্ৰী ডাঙৰীয়াই আজি এটা বিশেষ গুৰুত্বপূৰ্ণ মন্তব্য কৰে, সেই কথাখিনি মই আপোনালোকক জনাই দিব বিচাৰিছোঁ। আৰু লগতে ডকুমেণ্টছ ভেৰিফিকেশ্যন বা অনলাইন ভেৰিফিকেশ্যন কি হৈছে এই সম্পৰ্কে মই আপোনালোকক জনাই দিব বিচাৰিছোঁ। ইতিমধ্যে 2021 চনৰ 31 ডিচেম্বৰত যি টেট উত্তীৰ্ণৰ অনলাইন প্ৰক্ৰিয়া সমাপ্ত হৈছে আৰু বৰ্তমান দ্ৰুতগতিত তাৰ ভেৰিফিকেশ্যনৰ কাম চলি আছে। গতিকে আপোনালোকক মই আগৰ ভিডিঅ'টোত কোৱাৰ দৰে পুনৰ মনত পেলাই দিওঁ যে আপোনালোকে যিটো মোবাইল নম্বৰ দি অনলাইন আবেদন কৰিছিলে সেই মোবাইলটো আপোনালোকে লগত ৰাখিব, যিকোনো মুহূৰ্তত আপোনালৈ ফোন আহিব পাৰে। আৰু প্ৰত্যেকলৈ যে ফোন আহিব সেইটো কথা নহয়, যাৰ ডকুমেণ্টছ কিবা অবজেকশ্যন আছে বা অস্পষ্ট হৈ আছে সেইসকললৈ ফোন অহাটো নিশ্চিত। আৰু শিক্ষামন্ত্ৰী ডাঙৰীয়াই আগে যি এটা কথা প্ৰকাশ কৰিছে যে মাৰ্চৰ ভিতৰতে প্ৰায় 22,000 শিক্ষকক নিযুক্তি দিয়া হ'ব। এই 22,000 শিক্ষকৰ আচলতে কোন কোন থাকিব এই বিষয়ে আপোনালোকক মই আগৰ এটা ভিডিঅ'ত কৈছিলোঁ। কিন্তু এটা কথা কি যে অকল এল পি ইউ পিয়েই নহয়, হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰীও আছে, আৰু হাইস্কুলৰ এটা পিছৰ এডভাৰটাইজো ওলালে, আৰু হয়তো এডভাৰটাইজ ওলাব পাৰে বা পোষ্ট বা বৃদ্ধি পাব পাৰে। কাৰণ আগৰ আমি হিচাপ এটা কৰিছিলোঁ, সেইটোত আমাৰ 18,000 পোষ্ট ওলাইছিলে, গতিকে 22,000 পোষ্ট হ'বলৈ এতিয়াও কিছু বাকী আছিলে। কিন্তু শিক্ষামন্ত্ৰী ডাঙৰীয়াই আজি এটা তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে যে 22,000 শিক্ষকক নিযুক্তি দিয়া হ'ব, সেইখিনি হ'ল এল পি ইউ পি হাইস্কুল আৰু হায়াৰ ছেকেণ্ডেৰী, আৰু সেই সীমাটো হৈছে মাৰ্চ। মাৰ্চ মানে 31 মাৰ্চৰ ভিতৰত। আপোনালোকে জানেই চাগে যে 1 এপ্ৰিলৰ পৰা নতুন শিক্ষাবৰ্ষ আৰম্ভ হ'ব, গতিকে নতুন শিক্ষাবৰ্ষত যাতে নিযুক্তি দিয়া শিক্ষকসকলে নতুন বিদ্যালয়ত যোগদান কৰিব পাৰে সেই পৰিকল্পনা কৰিয়ে 31 মাৰ্চৰ ভিতৰত এইখিনি নিযুক্তি দিব বিচাৰিছে। গতিকে শিক্ষামন্ত্ৰী ডাঙৰীয়াই এই কথাটো সোধা হৈছিলে যে যথেষ্ট সংখ্যক যিহেতু কেণ্ডিডেট আছে, ভেৰিফিকেশ্যন কৰোঁতে অকণমান সময় লৈছে বুলি ক'লে, তথাপি এই যে ভেৰিফিকেশ্যন প্ৰক্ৰিয়া হৈ আছে সেই কথাটো তেখেতে উল্লেখ কৰিলে আৰু 22,000 নিযুক্তি সম্পৰ্কেও ক'লে। আৰু মই সেই কথাখিনিকে আপোনালোকক জনালোঁ। আৰু আপোনালোকে যে ভেৰিফিকেশ্যনৰ সম্পৰ্কত বিভিন্ন প্ৰশ্ন মোক সুধি আছে মেছেজ কৰি, মই আপোনালোকক জনাওঁ যে সদ্যহতে আপোনালোকৰ অনলাইন ভেৰিফিকেশ্যন হ'ব। যিসকলৰ ডকুমেণ্টছত প্ৰব্লেম আছে তেওঁলোকলৈ ফোন কৰিব ডাইৰেক্টৰ অফ এলিমেণ্টাৰী এডুকেশ্যন বা ছেকেণ্ডেৰী এডুকেশ্যনৰ ফালৰ পৰা, গতিকে তেওঁলোকে নিজৰ মোবাইল নম্বৰটো মোবাইল যিটো দিছিলে মই কৈছোঁৱেই সেইটো লগত ৰাখিব, যিকোনো মুহূৰ্তত ফোন আহিব আৰু তাৰ নিৰ্দিষ্ট কৰি দিয়া ইমেইলত ডকুমেণ্টছখিনি পঠাব লাগিব, গতিকে ফোনটো লগত ৰাখিব। যাৰ যাৰ আপোনালোকৰ ডকুমেণ্টছৰ প্ৰব্লেম নাই তেওঁলোকলৈ ফোন অহাৰ সম্ভাৱনা নাই, আৰু অনলাইন ভেৰিফিকেশ্যন হৈ যোৱাৰ পিছতহে পৰৱৰ্তী সময়ত ফিজিকেল ভেৰিফিকেশ্যন হোৱাৰ কথা আছে। গতিকে সদ্যহতে অনলাইন ভেৰিফিকেশ্যন চলি আছে, এইখিনি খবৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। যিয়ে নহওক, এনেধৰণৰ গুৰুত্বপূৰ্ণ বাতৰিসমূহ পাবলৈ ইউটিউবত চাই থাকিব কুমাৰ বসন্ত অসম। ধন্যবাদ, জয় অসম।